ভয়ঙ্কর বিপদৰ পৰা কথমপি প্ৰাণ ৰক্ষা স্কুলীয়া ছাত্ৰ-ছাত্ৰী নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাগ্ৰস্ত স্কুল বাছ পথৰ কাষৰ ৱালত প্ৰচণ্ড খুন্দা বাছখনত আছিল পঞ্চাশ গৰাকী ছাত্ৰ-ছাত্ৰী পুৱা প্ৰায় সাত বজাত সেইণ্ট মেৰিছ স্কুলৰ ছাত্ৰ-ছাত্ৰী কঢ়িয়াই অনাৰ সময়তে মাৰ্ঘেৰিটাত সংঘটিত হৈছে এই দুৰ্ঘটনাটো দুৰ্ঘটনাৰ লগে লগে হাহাকাৰ লাগে বাছখনত থকা পঞ্চাশ গৰাকী ছাত্ৰ-ছাত্ৰীৰ মাজত ৱালত প্ৰচণ্ড জোৰে খুন্দা মৰাৰ ফলত আঘাতপ্ৰাপ্ত হৈছে ছাত্ৰ-ছাত্ৰীসকল মাৰ্ঘেৰিটাৰ ইণ্ডিয়া ক্লাবৰ কাষত দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পিছতে আঘাতপ্ৰাপ্ত ছাত্ৰ-ছাত্ৰীসকলক ততাতৈয়াকৈ লৈ যোৱা হয় চিকিৎসালয়লৈ ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ভয়ংকৰ বিপদৰ পৰা কথমপি প্ৰাণ ৰক্ষা স্কুলীয়া ছাত্ৰ-ছাত্ৰী নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাগ্ৰস্ত স্কুল বাছ পথৰ কাষৰ ৱালত প্ৰচণ্ড খুন্দা বাছখনত আছিল পঞ্চাশ গৰাকী ছাত্ৰ-ছাত্ৰী পুৱা প্ৰায় সাত বজাত সেইণ্ট মেৰিছ স্কুলৰ ছাত্ৰ-ছাত্ৰী কঢ়িয়াই অনাৰ সময়তে মাৰ্ঘেৰিটাত সংঘটিত হৈছে এই দুৰ্ঘটনাটো দুৰ্ঘটনাৰ লগে লগে হাহাকাৰ লাগে বাছখনত থকা পঞ্চাশ গৰাকী ছাত্ৰ-ছাত্ৰীৰ মাজত ৱালত প্ৰচণ্ড জোৰে খুন্দা মৰাৰ ফলত আঘাতপ্ৰাপ্ত হৈছে ছাত্ৰ-ছাত্ৰীসকল মাৰ্ঘেৰিটাৰ ইণ্ডিয়া ক্লাবৰ কাষত দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পিছতে আঘাতপ্ৰাপ্ত ছাত্ৰ-ছাত্ৰীসকলক ততাতৈয়াকৈ লৈ যোৱা হয় চিকিৎসালয়লৈ ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভয়ংকৰ বিপদৰ পৰা কথমপি প্ৰাণ ৰক্ষা স্কুলীয়া ছাত্ৰ-ছাত্ৰী নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাগ্ৰস্ত স্কুল বাছ পথৰ কাষৰ ৱালত প্ৰচণ্ড খুন্দা বাছখনত আছিল পঞ্চাশ গৰাকী ছাত্ৰ-ছাত্ৰী পুৱা প্ৰায় সাত বজাত সেইণ্ট মেৰিছ স্কুলৰ ছাত্ৰ-ছাত্ৰী কঢ়িয়াই অনাৰ সময়তে মাৰ্ঘেৰিটাত সংঘটিত হৈছে এই দুৰ্ঘটনাটো দুৰ্ঘটনাৰ লগে লগে হাহাকাৰ লাগে বাছখনত থকা পঞ্চাশ গৰাকী ছাত্ৰ-ছাত্ৰীৰ মাজত ৱালত প্ৰচণ্ড জোৰে খুন্দা মৰাৰ ফলত আঘাতপ্ৰাপ্ত হৈছে ছাত্ৰ-ছাত্ৰীসকল মাৰ্ঘেৰিটাৰ ইণ্ডিয়া ক্লাবৰ কাষত দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পিছতে আঘাতপ্ৰাপ্ত ছাত্ৰ-ছাত্ৰীসকলক ততাতৈয়াকৈ লৈ যোৱা হয় চিকিৎসালয়লৈ ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ